নমস্কাৰ বন্ধুসকল মই প্ৰাঞ্জলে আপোনালোকক মোৰ অন্য এটি ভিডিঅ'লৈ আকৌ এবাৰ স্বাগতম আজি আপোনালোকলৈ লৈ আহিছোঁ আকৌ এটি নতুন ভিডিঅ' আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকক আৰু ভিডিঅ'টো কেনে লাগিছে একেবাৰে ক'বলৈ নাপাহৰিব আজি ভিডিঅ'টোত বহুত ইণ্টাৰেষ্টিং হ'ব লগা আছে এটা নতুন বস্তুক লৈ ভিডিঅ' বনাইছোঁ আজি মই ড্ৰ কৰিম এখন দেখিবলৈ পাইছে এখন এখন লোহাৰৰ প্লেট হয় য'ত মই কালাৰ কৰি লৈছোঁ আগতীয়াকৈ ইয়াত হোৱাইট পেইণ্ট কৰি লোৱা হৈছে এইখনত মই আজি কি আঁকিম তাকে আপোনালোকক দেখাবলৈ ভিডিঅ'টো চেষ্টা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু মই কি আঁকিলোঁ আৰু শেষত কেনেকুৱা লাগিলে ক'বলৈ একেবাৰে নাপাহৰিব গতিকে বন্ধুসকল বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো শেষ হোৱা নাই আকাশত বোলে সূৰ্যই আঙুঠি পিন্ধিলে ব'লাক এপাক চাই আহোঁ এনেকৈ সূৰ্যই আঙুঠি পিন্ধা আজি প্ৰথমবাৰৰ বাবে দেখিলোঁ আপোনালোকে বাৰু কোনে কোনে দেখিলে ক'বচোন ইয়াক বোলে জুতিবলৈ আৰু মলয় বুলি কয় মই পাছতহে গম পাইছোঁ মানে ভিডিঅ'টো এডিটিং কৰি থকাৰ সময়তে চাইছোঁ ইয়াক কি বুলি কয় আৰু জানিব পাৰিলোঁ যে ইয়াক জুতিবলৈ আৰু মলয় বুলি কয় আপোনালোকে কোনে কোনে দেখিলে মোক কমেণ্ট কৰি জনাব আজি এই ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ ভিডিঅ'টো কেনে পালে শেষত জনাবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টো এটা প্লিজ লাইক কৰি দিব লগতে আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভাল পালে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব গতিকে বন্ধুসকল পাছৰ এটা ভিডিঅ'ত পুনৰ লগ পোৱা আশাৰে আজিলৈ মাৰ